নমস্কাৰ বন্ধুসকল, মোৰ ইউটিউব চেনেললৈ আপোনালোকক স্বাগতম জনাইছোঁ। মই আজি জনাম বৰ। মোৰ হাতত কি আছে দেখা পাইছেনে বা দেখিছেনে? যদি কওঁ তেনেও কিছুমান কথাবোৰত কেনেকৈ মই আজি আপোনালোকে এই ভিডিঅ'ৰ জৰিয়তে জনাম। আপোনালোকৰ এই জানিব মন নাযায়নে? আহকচোন ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। কি কওঁ মই কেনেকৈ কওঁ? এতিয়া ধৰি লওক মোৰ হাতত কিবা এটা বস্তু আছে। যদি কওঁ কেনেকৈ কওঁ? आंनि आखायाव मायबा मोनसे बुस्थु दङ। आंनि आखायाव मायबा मोनसे बुस्थु दङ। মানে মোৰ হাতত কিবা এটা বস্তু আছে। মই যদি কওঁ কি আছে তোমাৰ হাতত? কি আছে তোমাৰ হাতত যদি কওঁ বৰ কেনেকৈ? मा दङ नोंनि आखायाव? मा दङ नोंनि आखायाव? কি আছে তোমাৰ হাতত? দেখুৱাচোন যদি কওঁ বৰ কেনেকৈ? দেখালাই হৈছে দেখুৱাচোন। কোনে দিলে তোমাক? কোনে দিলে যদি কওঁ বৰ কেনেকৈ? सोर होदो नोंखौ? सोर होदो नोंखौ মানে কোনে দিলে তোমাক? বেলেগে দিছে মোক যদি কওঁ বৰ কেনেকৈ? मालाया होदो आंखौ बेलेगे दिसे মোক। কি দিছেনো যদি কওঁ বৰ কেনেকৈ? मा होदोंमोनबा? मा होदोंमोन? কি দিছিলেনো? ক'ব নোৱাৰা নেকি যদি কওঁ বৰ কেনেকৈ? बुंनो हाया नामा? ক'ব নোৱাৰা নেকি? তুমি জানি কি কৰিবা যদি কওঁ বৰ কেনেকৈ? नोङो मिथिनानै मा खालामगोन? তুমি জানি কি কৰিবা? জানিব নালাগে দিয়া যদি কওঁ বৰ কেনেকৈ? मिथिनो नाङा दे জানিব নালাগে দে। ক'ব নিবিচাৰা নেকি যদি কওঁ বৰ কেনেকৈ? बुंनो नागिरा नामा? ক'ব নিবিচাৰা নেকি? নকলে নাই দে যদি কওঁ বৰ কেনেকৈ? बुङाबा नाङा दे নকলে নাই দে। আহা মই কৈ আছো যদি কওঁ বৰ কেনেকৈ? है आङो बुंबाय थादो। আহা মই কৈ আছো। এইটো চোৱা যদি কওঁ বৰ কেনেকৈ? नैबे नाय এইটো চোৱা। কি বস্তু হয় এইটো যদি কওঁ বৰ কেনেকৈ? नैबे मा বস্তু মানে এইটো কি বস্তু হয়? তুমি নাজানা যদি কওঁ বৰ কেনেকৈ? नोङो मिथिया মানে তুমি নাজানা। মই চিনি নাপাওঁ যদি কওঁ বৰ কেনেকৈ? आङो सिनायखाया মই চিনি নাপাওঁ। তুমিও চিনি নোপোৱা নেকি যদি কওঁ বৰ কেনেকৈ? नोंबो सिनाया नामा? তুমিও চিনি নোপোৱা নেকি? মই জানো যদি কওঁ বৰ কেনেকৈ? आङो मिथियो মই জানো। কি হয় কোৱাচোন? मामोन बुंलाय কি হয় কোৱাচোন? কাৰ বস্তু হয় দিয়া যদি কওঁ বৰ কেনেকৈ? सोरनि बुस्थुमोन बेखौ होनाखै মানে কাৰ বস্তু হয় দিয়া ল'ব নালাগে। ला नाङा ল'ব নালাগে। মই যদি কওঁ কিয় ল'ব নালাগে যদি কওঁ বৰ কেনেকৈ? मानो ला नाङा কিয় ল'ব নালাগে? এইটো বস্তু ভাল নহয় যদি কওঁ বৰ কেনেকৈ? नै বস্তুआ गाहाम नङा এইটো বস্তু ভাল নহয়। পেলাই দিয়া যদি কওঁ বৰ কেনেকৈ? गारना हर পেলাই দিয়া। ল'ব নালাগে যদি কওঁ বৰ কেনেকৈ? ला नाङा ল'ব নালাগে। বিচাৰি লোৱা
বিচাৰি লোৱা যদি ক'ব পাৰা কেনেকৈ নাগিনালা বিচাৰি লোৱা মই কিয় বিচাৰি ল'ম যদি ক'ব পাৰা কেনেকৈ আঙো মানো নাগিনা লাগে কি বিচাৰি ল'ব কৈছা যদি ক'ব পাৰা কেনেকৈ মা নাগিৰনি मा नागिरना लानो होदो কি বিচাৰি ল'ব কৈছা মই কৈছো যে তুমি সেইটো ফেলাই দিয়া বেলেগ আনা आं बुंदो जे बेखौ गारना हो बेलेगखौ लाबो आं बुंदो जे बेखौ गारना हो बेलेगखौ लाबो মই কৈছো যে সেইটো ফেলাই দিয়া বেলেগ আনা মই ফেলাব নিবিচাৰো যদি ক'ব পাৰা কেনেকৈ आङो गारनो नागिरा মই ফেলাব নিবিচাৰো আৰু কিয় ফেলাম যদি ক'ব পাৰা কেনেকৈ আৰু आङो मानो गारगोन আৰু মই কিয় ফেলাম তুমি কিয় ক'লা মোক যদি ক'ব পাৰা কেনেকৈ नों आंखौ मानो बुंनाय তুমি মোক কিয় ক'লা ক'ব নালাগে যদি ক'ব পাৰা কেনেকৈ बुंनाङा ক'ব নালাগে কি কৈ পঠাইছে যদি ক'ব পাৰা কেনেকৈ মাথিন হৰদে মানে কি কৈ পঠাইছে কিয়নো ক'লে যদি ক'ব পাৰা কেনেকৈ মাননা বুंनाय কিয়নো ক'লে ক'ব নালাগিছিল যদি ক'ব পাৰা কেনেকৈ বুंनाङামोন ক'ব নালাগিছিল কয় বেয়া কৰিলে যদি ক'ব পাৰা কেনেকৈ बुंनानै मोजां खामानि मावाखै কয় ভাল কাম কৰা নাই তুমি বহুত বেয়া যদি ক'ব পাৰা কেনেকৈ नोङो बिराद हामा বা नोङो बिराद गाज्रि মানে गाज्रि হৈছে বেয়া हामा হৈছে বেয়া गाज्रि হৈছে বেয়া नोङो बिराद गाज्रि তুমি বহুত বেয়া মই আৰু কি কৰিলো যদি ক'ব পাৰা কেনেকৈ आङो आरो मा खालामनाय मा नायदो কি চাইছে